বেকার প্রেমিক। হৃদয়খন চহাগৈ অন্তৰ পৰিষ্কাৰ, কিন্তু সপোনবোৰ খন্তেকীয়া। আমি হলো ভাল পাব নজনা, একোটা অজলা, মিছা মৰম দিব নজনা, যেন এটি পগলা। প্ৰেমৰ ফাকু খেলিব নোখোজো, প্ৰেমতো জীৱন নহয়, কিন্তু দায়িত্ব ল'ব খোজো, যদিও বা প্ৰেয়সী সম্পত্তি নহয়। ৰান্ধাৰ চুকত উষ্ম আলিংগন নাই, কল্পনা নকৰো মটৰ চাইকেলত শাৰীৰিক চুপতি নাই, কেতিয়াও নিবিচাৰো। হয়তো সেই কাৰণেই নোৱাৰো কাৰোবাক ভাল পাব, দুচকুৰে মৰম যাচিব। হয়তো সেই কাৰণেই নোৱাৰো, কিন্তু তোমাক ভাল পাইছিলো। হয়তো তোমাক ভাল পোৱাটো মোৰ ভুল আছিল তোমাক নিজৰ কৰিব বিচৰাটো। তোমাক শয্যা সংগিনী কৰিব বিচাৰিছিলো মই, কিন্তু আজি নহয় ভৱিষ্যত। কাৰণ মই জনা নাছিলো তুমি যে নাটক কৰিছা ভুৱা প্ৰেমৰ। মইতো পবিত্ৰ হৃদয়েৰেই ভাল পাইছিলো। মই ভাবিছিলো প্ৰেয়সীয়েই হয় আজীৱন লগৰী। হয়তো মোৰ ধাৰণা ভুল আছিল, তুমি মোক নুবুজিলা, কিন্তু তুমি মোক লৈ নিচিঞৰিবা মই ঠগবাজ, মই প্ৰবঞ্চক, মোক প্ৰতাৰক বুলি। কাৰণ মই ৰাস্তাই ৰখা নাই, নোৱাৰো আৰু থাকিব তোমাৰ সেই ভুৱা প্ৰেম সাগৰত ডুবি। আজীৱন অন্ধকাৰত ডুবিব নোখোজো, নোৱাৰো মই মোৰ জন্মদাত্ৰীক লঘু নেৰাখিব তোমাক সময় দি। তোমাৰ বাবেই আজি মোক লেই চেই কৰে সমাজখনে। কাৰণ মই যে বচন্তৰেৰে প্ৰেম কৰিছিলো, কিন্তু নোৱাৰিলো সফল হ'ব। নোৱাৰিলোৱেই যেতিয়া সফল হ'ব, বেকাৰ প্ৰেমিক হৈ থকাৰ লাভেই বা কি। কবি জিন্তু মুনি, আবৃত্তি গুৰুজন।